এবাৰ ৰাজ্য চৰকাৰে পালন কৰিব ভাষা গৌৰৱ সপ্তাহ অহা 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈকে পালন কৰিব ভাষাৰ গৌৰৱ সপ্তাহ অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে লাভ কৰা স্বীকৃতি উদযাপনৰ অৰ্থে ভাষা গৌৰৱ সপ্তাহ পালনৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে এই সিদ্ধান্তৰ কথা চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ উত্তৰণৰ যাত্ৰাক সমৃদ্ধ কৰা সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানক সন্মান জনাব এই বিশেষ সপ্তাহটোত বিশ্ববিদ্যালয় বিদ্যালয় আৰু নাগৰিক সমাজৰ সংগঠনসমূহৰ সহযোগত অনুষ্ঠিত কৰিব সম্বৰ্ধনা অনুষ্ঠান উল্লেখ যে শেহতীয়াকৈ তিনি অক্টোবৰত মোদী কেবিনেটে অসমীয়াৰ লগতে বাংলা পালি প্ৰাকৃত আৰু মাৰাঠী ভাষাক প্ৰদান কৰিছিল ধ্ৰুপদী ভাষাৰ স্বীকৃতি আৰু ইয়াৰ লগে লগে দেশত স্বীকৃতিপ্ৰাপ্ত ধ্ৰুপদী ভাষাৰ সংখ্যা 11টালৈ বৃদ্ধি পালে অসমীয়া ভাষালৈ আগবঢ়োৱা এই স্বীকৃতিৰ বাবে সামাজিক মাধ্যমযোগে পুনৰ এবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই